নমস্কাৰ বন্ধুসকল, আজি আপোনালোকৰ মাজে লৈ আহিছোঁ যে আপোনালোকে যদি তজুবাৰী চিলিং চৰকাৰী মাটিৰ বাবে আবেদন কৰিছিলে, চৰকাৰী যিখিনি মাটি আছিলে সেইখিনি যদি আবেদন কৰিছিলে তাৰ বাবে এটা প্ৰিমিয়াম দিব লাগে। প্ৰিমিয়ামটো দিলেহে আপোনালোকে পটা পাব। তো এই প্ৰিমিয়ামটো কেনেকৈ দিব তাৰ বাবে মই সম্পূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, তেতিয়া আপোনালোকে কেনেকৈ কৰিব লাগে গম পাব। আৰু মোৰ চেনেল যদি নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ইয়াৰ বাবে আপোনালোকে যিকোনো ব্ৰাউজাৰত গৈ পিনি আপোনালোকে চাৰ্চ কৰিব লাগিব সেৱা সেতু, যিটো আপোনাৰ গভৰ্ণমেণ্টৰ ছাইট হয়। সেই সেৱা সেতু আপোনালোকে চাৰ্চ কৰিব। আপোনালোকৰ সুবিধাৰ বাবে মই ডেছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, তাত গৈ আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে এই যিটো মই পেজৰ কথা কৈছোঁ সেৱা সেতু, সেই পেজটোলৈ আপোনালোকে যাব পাৰিব। আৰু এই প্ৰিমিয়ামটো যদি আপোনালোকে সোনকালে 31 ডিচেম্বৰ আগত যদি নিদিয়ে তেনেহ'লে আপোনালোকে আপোনালোকৰ মাটিৰ পটাখন আপোনালোকে নাপায়। তো আপোনালোকে এই পেজটো চাৰ্চ কৰি দিয়াৰ পিছত যিটো আপোনাৰ সেৱা সেতু গভৰ্ণমেণ্টৰ আসাম যিটো অপশ্যন প্ৰথম লিংকটো আহিব, সেই লিংকটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ পেজটো এনেকৈ অ'পেন হ'ব। এনেকৈ অ'পেন হোৱাৰ পিছত আপোনালোকে এই পেজটোত আপোনালোকে লগ ইন হ'ব লাগিব। যদি আপোনালোকে এই পেজটোত আগতে ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তেনেহ'লে ডাইৰেক্ট লগ ইন হৈ পিনি আপোনালোকৰ মোবাইল নম্বৰ দি লগ ইন হৈ পিনি আপোনালোকে যিটো প্ৰিমিয়াম কটাব লাগে তাৰ এখন যিটো আপোনালোকে মাটি অনলাইন কৰিছিল তাৰ এখন ৰিচিপ্ট থাকিব। সেই ৰিচিপ্টটোৰ নম্বৰটো মাৰি পিনি আপোনালোকে প্ৰিমিয়ামটো কটাব লাগিব। তাৰ ওপৰত দেখিব লগ ইনৰ ৰেজিষ্ট্ৰেশ্যন বুলি যিটো অপশ্যন আছে তাত ক্লিক কৰি দিব। তাত ক্লিক কৰি দিয়াৰ পিছত প্ৰথম আপোনালোকৰ 4টা অপশ্যন আহিব: চিটিজেন লগ ইন আৰু PFC লগ ইন আৰু CAC লগ ইন। চিটিজেন লগ ইনত ডাইৰেক্ট মানে আপোনালোকৰ PFC যদি আছে, চিটিজেন লগ ইন হৈছে মোবাইল নম্বৰ দি। যদি আপোনালোকৰ CAC চেণ্টাৰ আছে, CAC চেণ্টাৰটো আপোনালোকে যদি আপোনাৰ নামত CAC চেণ্টাৰ আছে তেনে CAC যিটো ID আছে সেই IDটো মাৰি পিনি আপোনালোকে ইয়াত আহিব পাৰিব। তো মই চিটিজেনত দেখাম, চবেই চিটিজেনে কৰিব। চিটিজেনত আপোনালোকে লগ ইন অপশ্যনো যিটো আছে লগ ইন অপশ্যনত ক্লিক কৰি দিব। যদি আপোনালোকে ইয়াত লগ ইন আগতে কৰা নাই, এতিয়া আপুনি প্ৰথমবাৰ লগ ইন কৰিব, তেনেহ'লে আপোনাৰ ইয়াত দেখিব, ইয়াত যিটো অপশ্যন আহে পপআপ যিটো ওলাব সেইটো এলাউ কৰি দিব। এলাউ কৰি তললৈ যাব দিব। নিউ ইউজাৰ বুলি যিটো অপশ্যন ওলাব দেখিছে, যদি আপোনালোকে ইয়াত আগতে একাউণ্ট খোলা নাই, যদি নিউ ইউজাৰ বুলি যিটো অপশ্যন আছে নিউ ইউজাৰত ক্লিক কৰি একাউণ্টটো চাইন আপ কৰি ল'ব পাৰিব। তো যদি মই ইয়াত অলৰেডি লগ ইন কৰি ৰাখিছোঁ, সেইটো কাৰণে মই ইয়াত মোবাইল নম্বৰটো এণ্টাৰ কৰিম আৰু মই যিটো পাছপৰ্ট দিছিলোঁ সেই পাছপৰ্টটো মই এণ্টাৰ কৰি পিনি চাইন ইন কৰি ল'ম। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু যদি মোৰ চেনেলটো নতুন আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ইয়াত মই টিক মাৰ্ক লগাই পিনি মই চাইনিঙত ক্লিক কৰি দিছোঁ। ইয়াত চাইনিঙত ক্লিক কৰি দিয়া পেজটো এনেকৈ অ'পেন হ'ব। এনেকৈ অ'পেন হোৱাৰ পিছত আপোনালোকে ইয়াত দেখিব সম্পূৰ্ণ পেজটো এনেকৈ ওলাই আহিব। ওলাই হোৱাৰ পিছত আপোনাৰ বসুন্ধৰা যিমানখিনি কাম হৈছিলে মাটিখিনি কাম, ইয়াত আপোনালোকৰ যিটো ৰেফাৰেঞ্চ নম্বৰ আছে, যিখন কাগজ আছিলে আপোনাৰ সেই ৰেফাৰেঞ্চ নম্বৰটোত এণ্টাৰ কৰি পিনি আপোনালোকৰ যিটো ফাইন অপশ্যন আছে সেই ফাইনত ক্লিক কৰি দিয়া হ'লে আপোনালোকৰ অলৰেডি যিখন প্ৰিমিয়ামৰ ৰিচিপ্ট ওলাব, ডিটেইলছ ওলাব, সেই ৰিচিপ্টৰ ডিটেইলছটো ওলাই পৰিব। নহ'লেও আপোনালোকে ইয়াত দেখিব, ইয়াত আপোনালোকে আপোনাৰ নম্বৰটো মোবাইল নম্বৰটো কিমান আপোনালোকৰ আছে চব চাব পাৰিব। মোবাইল নম্বৰ কিমানখিনি আপোনাৰ মাটি কাম কৰিছিলে বা কি কাম কৰিছিলে চব চাব। মই ইয়াত আপোনালোকৰ ৰেফাৰেঞ্চ নম্বৰ এটা এণ্টাৰ কৰি পিনি এনেই চিম্পুলভাৱে দেখাই দিছোঁ। এই ৰেফাৰেঞ্চ নম্বৰ অলৰেডি প্ৰিমিয়াম কৰা হৈ গ'ল। তো এনেকৈ ওলাব পেজটো। ইয়াত আপোনালোকে যিটো একনলেজমেণ্টখনো ডাউনলোড কৰিব পাৰিব। নহ'লেও আপোনালোকে যদি ইয়াত আপোনালোকে প্ৰিমিয়ামটো কেনেকৈ কৰিব তাৰ বাবে মই আপোনাক দেখাম। ইয়াত আৰু এটা অপশ্যন দিছে, যদি আপোনালোকৰ আগৰখিনি যদি কৰিছে তেনে অল্ড ভাৰ্জনত যাবলৈ হ'লে আপোনালোকে ইয়াত ক্লিক কৰি দিব। যোৱা বছৰ কি কৰিছিলে তাৰ অপশ্যনটো ওলাই পৰিব। ইয়াত যোৱা বছৰ কিমান কি কৰিছিলে এই মোবাইল নম্বৰটোৰ জৰিয়তে, আপোনালোকৰ মোবাইল নম্বৰৰ জৰিয়তে গোটেইখিনি ইয়াত ওলাই আহিব। যদি আপোনাৰ নিউ ভাৰ্জনটোতো প্ৰথম অ'পেন হওঁতে ওলাব। তো আপোনালোকে ইয়াত যিখন একনলেজমেণ্টৰ যিখিনি মাটি আপোনালোকে প্ৰিমিয়াম কটাব লাগে সেই প্ৰিমিয়ামৰ মাটিখিনি নম্বৰটো ইয়াত চেক কৰি ল'ব হয়নে নহয়। নম্বৰটো চেক কৰি দিয়াৰ পিছত ট্ৰেক ডাউনলোড বুলি যিটো অপশ্যন আছে, আপোনাৰ ট্ৰেক প্ৰিমিয়াম বুলি আহিব। আপোনালোকে ট্ৰেক ডাউনলোডত ক্লিক কৰি দিব। ট্ৰেক ডাউনলোডত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াত ছাইডত দেখিব অকণমান লোড হৈ পিনি ঘূৰিব। ইয়াত কণ্টিনিউ ট্ৰেক বুলি যিটো অপশ্যন আছে সেই কণ্টিনিউ ট্ৰেকত ক্লিক কৰি দিব। কণ্টিনিউ ট্ৰেকত ক্লিক কৰি দিয়াৰ পিছত অকণমান লোড হ'ব। আৰু মোৰ চেনেলটো নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব দেই। ইয়াৰ তাৰপিছত আপোনালোকৰ ইয়াত 100% যদি আপোনালোকে প্ৰিমিয়াম দিব বিচাৰে, যদি আপোনাৰ ওচৰত কম পইচা আছে তেনেহ'লে আপোনালোকে 30% দিব পাৰে। মই ইয়াত আপোনালোকে এনেই দেখাই দিছোঁ। প্ৰিমিয়ামটো অলৰেডি এইটো কৰি দিয়া হৈ গ'ল। ইয়াত আপোনালোক জেনেৰেট পে'মেণ্ট লিংক বুলি যিটো অপশ্যন আছে তাত ক্লিক কৰি দিব। তাত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ ডাইৰেক্ট পেজটো খোল খাই যাব। আপোনাৰ UPI যোগেদি কাৰ্ড যোগেদি আপোনালোকে কৰি ল'ব পাৰিব। ইয়াত আপোনালোকৰ 100% বা 30% দিব পাৰে। যদি আপোনাৰ ওচৰত কম পইচা আছে তেনেহ'লে 30% ক্লিক কৰি I agree ক্লিক কৰি দিব, তেতিয়াহ'লে আপোনালোকৰ প্ৰিমিয়ামটো কম আহিব। যদি আপুনি 100% দিব পাৰিছে 100% দিব। অলৰেডি মই প্ৰিমিয়ামটো কৰা হ'ল, সেইটো কাৰণে অলৰেডি প্ৰিমিয়ামটো ক্ৰিয়েট বুলি দেখাইছে। তো আপোনালোকে জেনেৰেট প্ৰিমিয়াম লিংক বুলি যিটো অপশ্যন আছে সেই তাত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ATM কাৰ্ডৰ যোগেদি UPI যোগেদি আপোনালোকে প্ৰিমিয়ামটো কটোৱাই ল'ব পাৰিব। ইয়াৰ ওপৰলৈ ক্লিক কৰিব। ওপৰত দেখিব ইয়াত এপ্লিকেশ্যন
ৰিভিউ বুলি যিটো অপশ্যন আছে তাত আপুনি ভিউ নটিচ বুলি এখন আছে ওলাব ইয়াত আপোনাৰ নটিচখন ওলাব যোনখন চাৰ্কল অফিচৰ পৰা এখন নটিচ পঠাইছে সেই নটিচখন আপোনালোকৰ ইয়াত ওলাব ইয়াত আপোনালোকে কিমান মাটিৰ বাবে আবেদন কৰিছিলে আৰু কিমানটো প্ৰিমিয়াম হ'ব আৰু কেই তাৰিখে দিব লাগে আৰু 31 তাৰিখৰ আগত দিব লাগে এইখিনি সম্পূৰ্ণকৈ ইয়াত অসমীয়াত সুন্দৰকৈ এখন লিখি পিনি পঠাব নটিচখন সেই নটিচখন আপোনালোকে পঢ়ি চাব আৰু কাৰ নামত আছিলে মাটিখিনি কোনে এপ্লাই কৰিছিলে সম্পূৰ্ণকৈ ইয়াত ওলাই পৰিব ইয়াত ওলাই পোৱাৰ পিছত আপোনালোকে এইখিনি সোনকালে ভালদৰে পঢ়ি চাব আৰু প্ৰিমিয়ামটো কিমান লাগে সোনকালে 31 ডিচেম্বৰ আগত প্ৰিমিয়ামটো কৰি ল'ব যদি ইয়াত ৰেজিষ্ট্ৰেশ্যন নাই হয় ৰেজিষ্ট্ৰেশ্যন কৰা যদি ভিডিঅ' লাগে মোক কমেণ্ট কৰি যাব মই ইয়াৰ ভিডিঅ' এটা বনাই দিম আৰু মোৰ চেনেল যদি নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিলে ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আজি ভিডিঅ' বনোৱাৰ উদ্দেশ্যটো এইটোৱে আছিলে সোনকালে আপোনালোকে প্ৰিমিয়ামখিনি যদি দি লয় ভাল হ'ব তেতিয়াহে আপুনি পটাখন পাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ